হাতুরগিরাম ধেনু মরমে রাখিছে আবুরি, উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি, ভুয়তি মন্থমকে তোমার মাতে শুনি সাজি থোৱা মোৰ ভাল পোৱা কাশী গঙ্গা তোমাতে হয় বিলি, তুমি শিৰে শিৰে আলোকোৱা কাশী গঙ্গা তোমাতে মই বিলি, আকাশী গঙ্গা আকাশী হঠাতে তোর কি হয়ে গেল? তো যিজন মানুহক দেখিবই নোৱাৰিছিলি সেইজন মানুহৰ কথা তো ইমান চিন্তা করা হলি? মই ভুল করে আছিল আর এটা মোৰ ভুল ভাগিছে, দেউতাক খুশ্রখা করা তো এটা মোৰ দায়িত্ব। মায়ে নিদিলে কি হল? মনে মনে তো সদায় খোৱা। কতনো মনে মনে খালো, 18 দিন মান আগতে এটা খাইছিল। বা ইমান হিসাব! তোর মার নিচিনা হয়েছ, ভাল বস্তুবোৰ যদি এতিয়াই দেখাও দাঁত করলে খাম নেকি? হেল্ল' অ' মিনতি, কি কোৱা হে? হয় নেকি, ভালেইচোন তেতিয়াহ'লে। নাই নাই, আমাৰ একো আপত্তি নাই অ'। হ'ব দিয়া, মই জনাম তেতিয়াহ'লে। আজি যে আৰ্ধা বাইকত গৈছিলে ল'ৰাজনৰ লগত, অঁ ভাড়া বাইকৰ ড্ৰাইভাৰ নহয় নহয়। কোন তেতিয়াহ'লে? সেইটো তাইৰ বন্ধু। কি? অঁ, তাইক মই সুধিছিলো নহয়। সেইবোৰ কথা বাদ দিয়ক, ডাঙৰ ঘটনা এটা ঘটিছে নহয়। কি ঘটনা হে? আমাৰ ছোৱালীৰ কাৰণে বিয়াৰ প্ৰস্তাৱ আহিছে। ল'ৰা ডাক্তৰ, মুম্বাইত থাকে, মাক দেউতাকেও চাকৰি কৰে, ভাল সম্ভ্ৰান্ত ঘৰৰ ল'ৰা। মোৰ যে বান্ধৱী মিনতি, তাইয়ে খবৰটো আনি দিছে। তাইৰ মতেতো আমি আজিয়ে হাঁহ কৰি দিব লাগে। মোৰ মতেতো আমাৰ ছোৱালী প্ৰেমত পৰিছে। কি কয় আপুনি? তুমি যে ভাড়া বাইকৰ ড্ৰাইভাৰ বুলি কৈছিলা, সি আৰাধ্যাৰ বন্ধুজন। কথাই কথাই ল'ৰাজনৰ বিষয়ে মই সুধিলোঁ। মোৰ লাগিছে সিজনৰ লগতে প্ৰেমত পৰিছে নেকি? কি কৈ থাকে বাৰু আপুনি? এতিয়া তুমি কোৱা দৰা হ'ব কোন? কি দৰা হ'ব কোন? আমি যিটো ল'ৰা পচন্দ কৰি উঠা সেইটো ল'ৰাৰ লগতে বিয়া হ'ব লাগিব আকৌ। এই ৰুবাচোন, তেনেকৈ কথাটো কৈ নিদিবা। প্ৰথমতে ভালদৰে বিচাৰ খুচাৰ কৰি যিজন যোগ্য হ'ব সেইজনলৈকে বিয়া দিম, নে কি কোৱা? দেখাত ল'ৰাটো বেয়া নহয়, চেহেৰা ভাল হ'ল নহ'ব নহয়। ডিটেইলছ চাম এতিয়া। অ', ইয়াৰ দেখোন একো ডিটেইলছ লিখা নাই। নাই নাই, এইবিলাক ল'ৰা ভাল নহয়। দেউতা! অ' দেউতা! অঁ, মোৰ লেপটপটো কিবা এটা প্ৰব্লেম দেখাইছে, তোমাৰটো দিয়াচোন, মই কিবা এটা চাব লাগে। নহয় পিছত নিবিচোন, মই ইম্পৰ্টেণ্ট কাম এটা কৰি আছো। মোৰটো বেছি ইম্পৰ্টেণ্ট, দিয়া। নহয় শুন শুন শুন, কেনেকুৱা ফোন কৰিছা? দিয়াচোন দিয়া, দিয়াচোন, মোৰ কাম আছে। আৰে, এইবোৰ কি কৰি আছা? মই জানিব লাগিব নহয় তই কাৰ প্ৰেমত পৰিছ। প্ৰেম? অঁ,
কি কই আছা এবিলাক? ধৰ লাজ কৰিছে জানো? বাপেক হিচাপে মোৰ দায়িত্ব থাকিব লাগিব নহয়। হে ভগৱান, তুমি যি ভাবিছা সেইবোৰ একো নহয়, সি মোৰ ভাল বন্ধু। কি ল'ৰা বন্ধু থাকিব নোৱাৰে নেকি? মই জানিছিলোৱে মোৰ ছোৱালীয়ে এনেকুৱা কাম কেতিয়াও নকৰে। আৰু মই জানিছিলোৱে মোৰ দেউতাই যে এনেকুৱাই কিবা এটা ভাবিব। তুমিতো জানাই মোৰ এটাই সপোন, আই পি এছ অফিচাৰ হোৱা, দেশৰ সেৱা কৰা। এইবিলাক প্ৰেমৰ জালত পৰি জীৱনটো বৰবাদ কৰিবলৈ নাই। এই আই পি এছ অফিচাৰ আৰাধ্যাক প্ৰেমৰ জালত ফচাবলৈ কোনো ল'ৰাৰ জন্ম হোৱা নাই। তামাম দি থৈ গ'ল দেই। মই কৈছো নাই যেতিয়া এতিয়া ফোন কৰিব নালাগে বুলি? এই মোৰ মনত আছে অ, এতিয়া ঘৰত আছো, কাইলৈ লগ পাম, হ'বনে? অঁ। কি হ'ল? নাই কোৱা। কোৱা মানে আৰাধ্যাক কথাটো ক'ব লাগে নহয়। অঁ কি কথা? বিয়াৰ প্ৰস্তাৱ অহা কথাটো। অঁ আপুনি কিভাবে নাজানো, মোৰ মতেতো এইটো ল'ৰা হাতৰ পৰা যাবলৈ দিব নালাগে। হ'ব দিয়া, মই কিবা এটা কৰিব লাগিব, তুমি যোৱাচোন। অবো, কোনে ক'লে বাৰু আপোনাক কথাটো? হয় দিয়ক, ঠিকেই শুনিছে আপোনালোকে, পৰিয়ালটো বৰ ভাল, ল'ৰাজন বোলে ডক্তৰ। এ নাই নাই, এনেকুৱা প্ৰস্তাৱ বাৰে বাৰে নাহে নহয়। মই এখেতকো কৈছোঁ এনেকুৱা প্ৰস্তাৱ হাতৰ পৰা যাব দিব নোৱাৰি। সেয়াই আৰু বৌ, কিবাকে তাইক বিয়াখন দিব পাৰিলে মই চিন্তাৰ পৰা পাৰ পাওঁ আৰু, বুজিছেনে? অ'ব, মই আপোনাৰ লগত অকণমান দেৰিকৈ কথা পাতি আছোঁ দেই, কাম কেইটামান আছে কৰি লওঁ। ঠিক আছে দিয়ক। কথা একো আগবঢ়াই নাই, এই ঢোলপিটি জনাব হলেই নে? মই ঢোলপিটি থকা নাই, বৌয়ে গম পাইছে মানে মিনতিয়ে ক'লে। মিনতি? কোন মিনতি? কেলে, মোৰ বান্ধৱী যিয়ে বিয়াৰ প্ৰস্তাৱটো আনি দিছে, তাইৰ বোলে ল'ৰাৰ ঘৰৰ লগত খুব ভাল সম্পৰ্ক। হয় নেকি? এই ৰুবাচোন, এতিয়া মাজনীক কথাটো কোনে জনাব? আপুনি ক'ব আকৌ। এই নহয়, তুমিয়েই ক'বাচোন। কিবা এটা দায়িত্ব দিছোঁ, ভালদৰে পালন কৰিব। হেৰা, এনেকুৱা গুৰু দায়িত্ব কিয় দিয়াহে মোক? কেনেকে জনাই জনাব এতিয়া আপোনাৰ জীয়েৰক। মোৰ কি আপত্তি থাকিব পাৰে বাৰু? এইখন বিয়া পাতিব পাৰিলে মোতকে সুখী চাগে এই পৃথিৱীত আৰু কোনোৱে নহব নেকি? হৰি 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 হৰি, কি দিনকাল আহিলেও ভবাই নাছিলো তোমালোকৰ জেনেৰেশ্যনৰ মানুহেও যে ইমান মডাৰ্ণ চিন্তা কৰিব পাৰে। মই এতিয়াই বিয়াত নবহো, মোৰ জীৱনৰ এটা লক্ষ্য আছে। কোনে তোৰ লক্ষ্যত উপনীত হোৱাত বাধা দিছে? পঢ়া শুনাটো তই বিয়াৰ পিছতো কৰি থাকিব পাৰিবি। দেউতা প্লিজ মাক বুজোৱা, মই প্ৰথমতে আই পি এছ অফিচাৰ হ'ম, তাৰ পাছতহে বিয়াৰ কথা ভাবিম। আৰাধ্যা। কোৱা মা। দেউতাই তোক কিবা এটা কথা ক'বলৈ বিচাৰিছো। কি কথা দেউতা, কোৱা। কওক। এই তইতো জানোৱেই আমাৰ বয়স হৈ আহিছে, এতিয়াও সুস্থ হৈ আছো যদিও লাহে লাহে বেমাৰেও লগ নেৰা হ'ল। ভাবিছোঁ সময় থাকোঁতেই যদি। কি ক'ব বিচাৰিছা ডাইৰেক্টলি নোকোৱা কিয়? বিয়া পাতিব বিচাৰিছো। অঁ
তই বা কি কও? মা, কি শুনিছো এয়া? ঠিকেইতো শুনিছ, তোমাৰ কোনো আপত্তি নাই? মোৰ কি আপত্তি থাকিব পাৰে বাৰু? এইখন বিয়া পাতিব পাৰিলে মোতকে সুখী চাগে এই পৃথিৱীত আৰু কোনোৱেই নহব নেকি? হৰি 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 হৰি, কি দিন কাল আহিলেও ভবাই নাছিলো তোমালোকৰ জেনেৰেশ্যনৰ মানুহেও যে ইমান মডাৰ্ণ চিন্তা কৰিব পাৰে। হ'ব দিয়া তেনেহ'লে, মাৰে যদি আপত্তি নাই মইনো আপত্তি কৰি কি কৰিম? পাতা বিয়া পাতা, মই মাহীমাক স্বীকাৰ কৰি ল'ম আৰু। কি ক'লি, মাহীমা? অঁ হেৰৌ, দেউতাৰে দেউতাৰৰ বিয়া পতাৰ কথা কোৱা নাই নহয়, তোৰ বিয়াখন পতাৰ কথাহে কৈছে। মোৰ বিয়া? অঁ, ইমান যদি বিয়া পতাৰ মনেই গৈছে তেনেহ'লে তোমালোকেই পাতি লোৱা। তই যি বিচাৰ সেইটোৱে হ'ব। তাইৰ জীৱন সম্পৰ্কে কি জ্ঞান আছে? তাই ভাল বেয়া আমিহে নিৰ্ধাৰণ কৰিম। ৰ'বাহে, তুমি ছোৱালীজনীৰ বিয়াত ইমান গুৰুত্ব কিয় দিছা? মানুহে সময়ৰ কাম সময়ত কৰিব লাগে, সেইকাৰণে ভগৱানৰ কৃপাত ইমান ভাল সম্পৰ্ক এটাৰ প্ৰস্তাৱ আমাৰ ঘৰলৈ আহিছে। ল'ৰা ডক্টৰ। মই এতিয়াই বিয়াত নবহো, মোৰ জীৱনৰ এটা লক্ষ্য আছে। কোনে তোৰ লক্ষ্যত উপনীত হোৱাত বাধা দিছে? পঢ়া শুনাটো তই বিয়াৰ পিছতো কৰি থাকিব পাৰিবি। দেউতা, প্লিজ মাক বুজোৱা, মই প্ৰথমতে আই পি এছ অফিচাৰ হ'ম, তাৰ পাছতহে বিয়াৰ কথা ভাবিম। এতিয়া ছোৱালীক মান্তি কৰাৰ দায়িত্ব আপোনাৰ। নেকান্দিবিচোন, হে নেকান্দিবি। মই কি তোমালোকৰ কাৰণে বুজা নেকি? সেইকাৰণে মোক বিয়া দি উলিয়াই দিব বিচাৰিছা? কেনেকেনো কিয় কওঁ মাজনী, তই আমাৰ বৰ মৰম, তই কেতিয়াও আমাৰ কাৰণে বুজা হ'ব নোৱাৰ। তই আমাৰ শক্তি, আমাৰ গৌৰৱ। তেনেহ'লে বিয়াৰ কথা কিয় ভাবিছা এতিয়াই? মই মাৰক বুজাম দে। এই নেকানিবি, নেকানিবিছে এনেকৈ সঁচাই বুজাবাতো? একদম সঁচাকে বুজাই দিম। এই ৰচোন, ৰ, তোৰ ক্লাছ নাই নেকি? আছে। আৰে ক্লাছ আছে, তই ইয়াত বহি আছ? যা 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 যা, ওলাগে, যা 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 ওলাগে। আছে, মই গধূলি লগ কৰিম। হ'ব। তই এতিয়া হাঁহি দেচোন, তেতিয়াৰ পৰা তই মুখখন ফুলাই আছ, হাঁহি দে আকৌ। কেৱল চাবি, তই যেতিয়া বিয়াৰ কাৰণে হা কবি নহয়, মাৰক এইটো অনুভৱ কৰাবি যে তোৰ বিয়া হ'বলৈ একেবাৰে মন নাই। নাই নাই, মই গৈ আছো, আধা ঘণ্টাত পাই আছো। ঠিক আছে ঠিক আছে। হেৰি, কোনফালে যায় আপুনি? নাই নাই নাই, এইমাত্ৰ ফোনত কাৰোবাক কোৱা শুনিলো নহয় আধা ঘণ্টাত পাই আছো বুলি, কোনফালে যায়? তুমি ভুল শুনিছা, ক'তনো ক'লো। সেইটোহে কথা, মই আছো নহয়। এনেকুৱা ভাল ল'ৰা মই বহুত কেঞ্চেল কৰিছোঁ। এই ভাল ঘৰৰ ল'ৰা, ভাল চাকৰি কৰা ল'ৰাবোৰেই আমাৰ ছোৱালীবোৰৰ কাৰণে সমস্যা জান। সিহঁতৰ কাৰণে ভালদৰে পঢ়িবও নোৱাৰোঁ,
যেতিয়াই তেতিয়াই বিয়ার অফার লৈ আহে। সিহতেতো সেটেল হৈছে, আরে আমাকতো সেটেল হব দে। আর আমার মা বিলাক এনেকুয়া লড়াবর নামতেই পাগল। এইবর কথা বাদ দে, এতিয়া বিয়াখন কেনেকে ক্যানসেল করব পারি সেটো কথা। মই জেনেকৈ কৰিছো এতিয়া লৈকে তিনিজন লড়া ক্যানসেল কৰিছো। কেনেকৈ? বহি লওয়া। চা, মা দেউতার লগত কাজিয়া কৰি লাভ নাই, পরিবেশ নষ্ট হব। তাতকৈ ডাইরেক্ট ওকে কওঁ, তার পাছত লড়াজনের ফোন নাম্বার লও। ফোন করে এনেকুয়া কাহিনী শুনাও নহয়। এবার তো এজনের ক্ষেত্রত লগৰ এজনক বয়ফ্রেন্ড বনায় ফোন করেছিল, লগালগ বিয়া ক্যানসেল। এইটো দেখুন বঢ়িয়া আইডিয়া। অ তো মই এটুই করিম। সেইটোৱে কর। এটা কথা জানি থ, এনেকুয়া টাইপৰ লড়াবিলাকক একদম পিওর ছোৱালী লাগে, যার প্রেমিক শ্রেমিক একো নাই, মানে বেহেঞ্জি টাইপ। হ্যাঁ বুঝিছো। হ্যাঁ তো এতিয়া হাহি দেচোন, তেতিয়ার পতই মুখখন ফুলাই আছো, হাহি দে আকো। কেবল চাবি, তই যেতিয়া বিয়ার কারণে হা কবি নহয়, মারক এইটো অনুভব করাবি যে তোর বিয়া হবলৈ একেবারে মন নাই, মারর ইচ্ছা পূরণ করিবর কারণেহে তো বিয়া হবলৈ ছ। আর তারপর তই মাতৃভক্তি পুরা দেখাবি, যাতে তোর উপর অকনো সন্দেহ নহয়। বুঝিলি? তই হাহি দেচোন, ভালকে হাঁহ আকো। হ্যালো, নাই নাই মই গৈ আছো, আধা ঘন্টাত পাই আছো। ঠিক আছে ঠিক আছে। হেৰি, কোন ফালে যায় আপুনি? নাই নাই নাই, এইমাত্ৰ ফোনত কাৰোবাক কোৱা শুনিলো নহয় আধা ঘন্টাত পাই আছো বুলি, কোন ফালে যায়? তুমি ভুল শুনিছা, কতনো কলো। আহি আছো ৰবা দেই। কত? এই বজাৰ পাওঁ। বজাৰলৈ এতিয়া কিয়? এই ঔষধ এটা লাগে অ। ঔষধ? কি ঔষধ লাগে আৰু কিবা এটা, এই কিনো। হেৰি শুনকচোন, তুমি কবিতা ৰাতি শব্দৰে জোনাকী, তুমি সুৰৰে ৰাগি স্বৰ্গমৰে ৰদালী, বুৱতি মন্থমকে তোমাৰ মাতে শুনি, হাসিতো আমার ভাল পোয়া কাহি গঙ্গা, তোমাতে মন বিলি আকাশি গঙ্গা আকাশী।